নিজৰ গাঁও চহৰ জিলাৰ খবৰলৈ স্বাগতম ষ্টুডিঅত মই পাপৰি আৰু প্ৰথমতে এটা ব্ৰেকিং নিউজ কংগ্ৰেছ বিধায়িনী দলৰ বৈঠক আৰম্ভ বৈঠকত উপস্থিত আছে সভাপতি ভূপেন বৰা উপস্থিত আছে ৰাজ্যসভাৰ প্ৰাৰ্থী ৰিপুণ বৰাও বিৰোধী দলপতি দেৱব্ৰত শইকীয়া উপস্থিত আছে উপদলপতি ৰকিবুল হুছেইন উপস্থিত আছে কাৰ্যকৰী সভাপতি জাকিৰ হুছেইন সিকদাৰো উপস্থিত আছে এই বৈঠকত কংগ্ৰেছ বিধায়িনী দলৰ বৈঠকৰ পিছতে AIUDFৰ বিধায়কৰেও হ'ব বৈঠক বিৰোধীৰ সকলো ভোট ঐক্যবদ্ধ কৰাৰ ৰণকৌশল প্ৰস্তুত কৰিব এই বৈঠকতে এই মুহূৰ্তলৈকে তাত কোন উপস্থিত আছে আমি সেয়া জনাই গৈছোঁ কংগ্ৰেছ বিধায়িনী দলৰ বৈঠক ইতিমধ্যে আৰম্ভ হৈছে আৰু বৈঠকত উপস্থিত আছে সভাপতি ভূপেন বৰা উপস্থিত আছে ৰাজ্যসভাৰ প্ৰাৰ্থী ৰিপুণ বৰাও বিৰোধী দলপতি দেৱব্ৰত শইকীয়া উপস্থিত আছে আমি এই মুহূৰ্তত সংযুক্ত হৈছো আমাৰ জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মনৰ সৈতে বিপুল বৰ্মন আপোনাৰ ওচৰলৈ আহিছো বিধায়িনী দলৰ বৈঠক ইতিমধ্যে আৰম্ভ হৈছে তাত কোন উপস্থিত আছে আমি কৈছো আপোনাৰ হাতত থকা যিখিনি খবৰ সেইখিনি আমি আপোনাৰ পৰা জানিব বিচাৰিম আমি পোনপটীয়া সম্প্ৰচাৰত পাপৰি এই মুহূৰ্তত দেখুৱাই আছোঁ যে কংগ্ৰেছ আৰু AIUDFৰ বিধায়িনী দলৰ বৈঠক অনুষ্ঠিত হৈছে এয়া আমি ছবিত দেখুৱাইছোঁ যে বিধায়িনী দলৰ নেতা AIUDFৰ হাফিজ বছিৰ আহমেদ কাশ্মীৰ ডাঙৰীয়া আৰু লগতে বিৰোধী দলপতি দেৱব্ৰত শইকীয়া এয়া সভাপতি ভূপেন বৰা প্ৰাৰ্থী ৰিপুণ বৰা ডাঙৰীয়া উপদলপতি ৰকিবুল হুছেইন ডাঙৰীয়া চিফ হুইপ ৱাজিদ আলী চৌধুৰী ডাঙৰীয়া আৰু ধিং সমষ্টিৰ বিধায়ক আমিনুল ইছলাম ডাঙৰীয়া তেওঁলোক বহিছে মঞ্চত তাৰোপৰি সন্মুখৰ ফালে আমি দেখিছোঁ এয়া ছবাৰৰ জ্যেষ্ঠ বিধায়ক ভৰত চন্দ্ৰ নৰ ডাঙৰীয়া শিৱামণি বৰা বাইদেউ তেখেত বটদ্ৰৱা সমষ্টিৰ বিধায়িকা নন্দিতা দাস বাইদেউ আছে এনেধৰণে বিধায়কসকল তেখেতসকলে আহি এই বৈঠকত পোনপটীয়া সম্প্ৰচাৰ আমি দেখুৱাই আছোঁ AIUDFৰ আমি দেখুৱাইছোঁ বিধায়কসকল AIUDFৰ আৰু কংগ্ৰেছৰ বিধায়কসকল তেওঁলোকে এতিয়া ইয়াত এই সভাত অংশগ্ৰহণ কৰিছে ৰাজ্যসভাক লৈ এই গুৰুত্বপূৰ্ণ সভা আৰু সভাখনৰ এটা মিটিঙো চলি আছে তাৰ মাজত আমি সুযোগ পাইছোঁ কাৰণে আমি পোনপটীয়া সম্প্ৰচাৰত দেখুৱাইছোঁ এয়া ছয়গাঁও সমষ্টিৰ তিনিবাৰৰ বিধায়ক ৰেকিবুদ্দিন আহমেদ ডাঙৰীয়া মানকাছাৰ সমষ্টিৰ বিধায়ক ডাঙৰীয়া আছে বৰক্ষেত্ৰী সমষ্টিৰ বিধায়ক ডাঙৰীয়া আছে ৰূপৰীহাটৰ বিধায়ক আৰু মিজবাউল ডাঙৰীয়া আছে বৰফলা সমষ্টিৰ বিধায়ক মুজিবুৰ ৰহমান ডাঙৰীয়া আছে এনেধৰণে বিধায়কসকল তেওঁলোকে ভিৰ কৰিছে AIUDFৰ কংগ্ৰেছৰ বিধায়কসকল এই মুহূৰ্তত পোনপটীয়া সম্প্ৰচাৰত আমি ভিতৰৰ পৰিৱেশ দেখুৱালোঁ এতিয়া বাহিৰৰ পৰা বাহিৰত থাকি আমি ভিতৰৰ যি সমগ্ৰ ঘটনা কি ধৰণৰ সিদ্ধান্ত কেনেধৰণে সকলোখিনি খবৰ আমি জনাই থাকিম পুনৰ এবাৰ দেখুৱাইছোঁ যে এয়া বিধায়িনী দলৰ বৈঠক বৰ্তমান সময়ত চলি আছে আমি তেখেতসকলৰ সভা চলিব আমি এতিয়া বাহিৰৰ পৰাই সবিশেষ জনাম পাপৰি এই মুহূৰ্তলৈকে বিপুল বৰ্মন আপুনি বাহিৰলৈ আহিছে এতিয়া আৰু যি বৈঠক অনুষ্ঠিত হৈ আছে হোৱা নাই এতিয়ালৈকে তাত যিহেতু উপস্থিত থকা যিসকল লোক আপুনি পাপৰি আমি দেখুৱালোঁ যে কি ধৰণে সভাখন অনুষ্ঠিত হৈ আছিলে ভিতৰত আৰু এই সভাখনতে মই কৈছোঁ যে ভূপেন বৰা সভাপতি প্ৰাৰ্থী ৰিপুণ বৰা তেওঁলোকে অংশগ্ৰহণ কৰিছে বিধায়কসকল আহিছে অৱশ্যে এই মুহূৰ্তলৈকে কেইজনমান বিধায়ক আহি পোৱা নাই কংগ্ৰেছৰ সেই বিধায়কসকল হ'ল তিতাবৰৰ বিধায়ক আহি পোৱা নাই দুধনৈ সমষ্টিৰ বিধায়ক আহি পোৱা নাই আৰু লগতে আমি পলমকৈ হ'লেও আহি উপস্থিত হৈছে সিদ্দিক আহমেদ ডাঙৰীয়া উপস্থিত হৈছে আৰু লাহৰীঘাটৰ বিধায়ক যে আছিফ নজৰ তেওঁলোকে আহি উপস্থিত হৈছে গতিকে সভাখন অলপ এঘণ্টা দেৰিলৈকে চলিব আৰু তাৰপিছত সকলোৱে মিলি নৈশ আহাৰ গ্ৰহণ কৰিব গতিকে ৰাজ্যসভাৰ আগন্তুক যি 21 তাৰিখে মনোনয়ন অহাকালি মনোনয়ন পত্ৰ দিব আৰু মনোনয়ন পত্ৰ দিয়াৰ পিছতে 31 তাৰিখে যিধৰণে ভোটগ্ৰহণ অনুষ্ঠিত হ'ব তাৰ বাবে এই ৰোধাৰ বৈঠক আমি দেখুৱাইছোঁ যে অসম বিধানসভাৰ গোপীনাথ বৰদলৈ যি প্ৰেক্ষাগৃহ আছে এই প্ৰেক্ষাগৃহৰ পৰা সবিশেষ দেখুৱালোঁ যে এই তেওঁলোকৰ মিটিংখন অনুষ্ঠিত হৈছিলে আমি অনুমতি লৈ ভিতৰৰ পৰিৱেশ দেখুৱালোঁ আৰু পোনপটীয়া সম্প্ৰচাৰ আমি এক্সক্লুচিভলি কেৱল News18 অসম নৰ্থ ইষ্টে দেখুৱাইছিলোঁ প্ৰতি মুহূৰ্তৰ খবৰ আমি জনাই থাকিম সংখ্যা জনাই থাকিম আৰু সংখ্যাক কি ধৰণে ভাগ কৰে কেনেধৰণে হুইপ হয় 1 লাইন 2 লাইন 3 লাইন হুইপ কেনেকৈ হয় গোটেইবোৰ কথা আমি জনাই থাকিম চাই থাকিব News18 অসম নৰ্থ ইষ্ট আৰু এই মুহূৰ্তত পুনৰবাৰ জনাইছোঁ যে কংগ্ৰেছ আৰু AIUDF তেওঁলোকে এই সভাখনত অংশগ্ৰহণ কৰিছে আৰু ইয়াৰ সভাৰ আগমুহূৰ্তৰে প্ৰাক মুহূৰ্তত অখিল গগৈ আৰু মনোৰঞ্জন তালুকদাৰৰ লগত সুকীয়া সুকীয়া বৈঠকত লিপ্ত হৈছিলে ৰিপুণ বৰা তেখেত কংগ্ৰেছৰ প্ৰাৰ্থী আৰু বিৰোধী উমৈহতীয়া প্ৰাৰ্থী পাপৰি হয় বিপুল বৰ্মন কিছু সময় পিছত পুনৰ সংযুক্ত হ'ম আপোনাৰ সৈতে আমি আৰু তেতিয়ালৈকে বৈঠকত কেনেধৰণৰ এই বৈঠক অনুষ্ঠিত হ'ব বা হৈ আছে বা কেনেধৰণে আগবাঢ়িব এই সকলোবোৰ আমি সবিশেষ জানিম বিপুল ধন্যবাদ জনাইছোঁ এই মুহূৰ্তত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আজি ৰহাৰ নিলম্বিত কংগ্ৰেছ বিধায়ক শশীকান্ত দাসৰ ঘৰত উপস্থিত হ'ল ৰাজ্যসভা নিৰ্বাচনৰ আগে আগে কংগ্ৰেছ বিধায়ক শশীকান্ত দাসৰ ঘৰলৈ গৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যেন ৰাজ্যসভা নিৰ্বাচনৰ অভিযানহে আৰম্ভ কৰিলে চাওঁ আহক এই ৰিপৰ্ট
বিজেপি প্রার্থীকে ভোট দিব কংগ্রেসী বিধায়ক শশীকান্ত দাসে। শশীকান্ত দাসে মোক জনাইছে যে তেও রাজ্যসভা ইলেকশনত বিজেপি দলের মনোনীত প্রার্থী বা আমার সমর্থিত দলের প্রার্থীকে ভোট দিব। রাজ্যসভা নির্বাচনলৈ মাজত মাথো 10 দিন থকা অবস্থাত হঠাৎ কংগ্রেসের নিলম্বিত বিধায়ক শশীকান্ত দাসক রহার ঘরত কাষত থিয় করাই লৈ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় করিলে এই মন্তব্য। রাজ্যসভা নির্বাচনের বাবে কংগ্রেসে 3-লাইন হুইপ জারি করলেও পরিস্থিতি সলনি হওয়ার কোনো সম্ভাবনা নাই। তার ব্যাখ্যা আগবায় মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় কয়, বিধায়ক শশীকান্ত দাসে অসম সরকারক ইতিমধ্যে বিনা শর্তে সমর্থন জানাই আছে। বিজেপি কংগ্রেস সকল কার্যকর্তাকে একেলগে লগ পালো। শশীকান্ত দাসে মোক জানাইছে যে তেও রাজ্যসভা ইলেকশনত বিজেপি দলের মনোনীত প্রার্থী বা আমার সমর্থিত দলের প্রার্থীকে ভোট দিব। রাজ্যসভা ইলেকশনত হুইপর কোনো মূল্য না থাকে, বেসিক্যালি ব্যালট পেপার খন দেখুৱাব লাগে এজেন্ট, কিন্তু কাক ভোট দিয়ক নিদিয়ক তাক লৈ ডিসকোয়ালিফিকেশন নহয়। খালি এটাই হয় যে যাক ভোট দিব সকলে জানে যে এইটো লুকাই ভোট দিব নোৱাৰি, দেখাকৈ ভোট দিব পাৰি, ভোট দিব লাগিব। 3-লাইন হুইপ সদনের ভিতরতে হয়। মুখ্যমন্ত্রীর সুরতে সুর মিলালে পীযূষ হাজরিকায়। এখোজ আগুৱাই বিধায়ক তথা মুখ্যমন্ত্রীর রাজনৈতিক সচিব জয়ন্ত মল্ল বৰুৱাই কয় যে কংগ্রেসের বহু ভোট বিজেপি মিত্রজোঁটৰ বাবে সাজু হয়ে আছে। রাজ্যসভার নির্বাচনত শশীকান্ত দাস বলে নয় অজস্র মানুষই ভোট দিব, আমাকে সেইটাই চিন্তা করবলগা নাই, অজস্র মানুষই ভোট দিব। গতি ভোটর কথাটা ইমান চিন্তা করবল নাই, আমি দুইটা সিটত বিপুল ভোটত বিজয়ী হম আর নির্বাচনের দিনাখন শিব যে হিসাবতকৈ বহুত বেশি ভোট আমি পাব। শশীকান্ত দাসর রহার ঘরলৈ যোৱা ডক্টর হিমন্ত বিশ্ব শর্মাক লৈ স্বাভাবিকতেই উল্লাসিত হয়ে পড়ে রহার বিধায়কগৰাকী। বিধায়কজনের মতে হিমন্ত বিশ্ব শর্মায় যি কয় সেয়া করে দেখায়। তেও আনকি মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাক বীর লাসিতর লগত তুলনা করে। আজি রহা সমষ্টির রাইজে উন্নয়ন বিচারে, রহা সমষ্টির আর্থ সামাজিক ব্যবস্থাটো যাতে আরো শক্তিশালী হয় আগুয়া যায় সে আমার রহা সমষ্টির সকল রাইজে বিচারে। মুখ্যমন্ত্রী ডাঙরিয়া আজিলৈকে অসমৰ রাজনীতির যিখিনি কথা কৈ আছে আখরে আখরে সেইখিনি কথা হয়ে আছে। থাউরা হোক, মরিয়নি হোক বা মাজুলী হোক বা আমার নগর নিকায় যিসমূহ ইলেকশন, আমি ভাবা মতে তো আমি ফল পোৱা নাই আৰু মুখ্যমন্ত্রীগৰাকীয়ে দাবী কৰা ধৰণে ফল পাইছে। গতি মই দেখিছো অসমৰ ৰাজনীতি বৰ্তমানলৈকে মুখ্যমন্ত্রীগৰাকীয়ে যতে যেনেকে যি কথা কৈ আছে আখৰে আখৰে প্ৰতিফলিত হৈছে। হিমন্ত বিশ্ব শর্মায় ৰহাৰ নিলম্বিত বিধায়ক শশীকান্ত দাসৰ ঘৰলৈ যোৱা কাৰ্যক কঠোৰ ভাষাৰে সমালোচনা কৰে ৰাইজৰ দলৰ বিধায়ক অখিল গগৈয়ে। বজাৰত, মুকলি বজাৰত মুখ্যমন্ত্রীয়ে যেনেকৈ বিধায়ক কিনা বেচা কৰি আছে, বিজেপিয়ে যেনেকৈ বিধায়ক কিনা বেচা কৰি আছে, এইটোৱে গোটেই সংসদীয় গণতন্ত্রের সমস্ত মূল্যবোধক ধ্বংস করে পেলাইছে। মই ভাবো যে শশীকান্ত দাসের এই আচরণ সে কারণে অকল গণতন্ত্রের কারণেই যে বিষম এনেকুৱা নহয়, এটা মানুষ হিসাবেও এটা অত্যন্ত গর্হিত, নিন্দনীয়, লজ্জিত কারবার যে মানুষ এজন নিজে নিজের বিবেকক বিক্রি করেছে। এনেকৈ এটা দলের পৰা যে আনটো দললৈ যায়, এই মানুষবিলাকে গোটেই দেশের রাজনীতি আর গণতন্ত্র ঘৃণনীয় একটা অবস্থা লৈ পৰিগণিত হৈছে। নগাঁওৰ পৰা নীলোৎপল বৰা, নিউজ 18 অসম নর্থ ইষ্ট। আর শশীকান্ত দাসে ক্রছ ভোট দিলে তাৎক্ষণিকভাবে খারিজ হব বিধায়ক পদ। এই তাৎপর্যপূর্ণ মন্তব্য ঢিঙর AIUDFৰ বিধায়ক আমিনুল ইসলামর। কংগ্রেসের বিধায়ক হয়ে বিজেপি সমর্থিত প্রার্থীক ভোট দিলে বিধায়ক পদ খারিজ হলে পরবর্তী উপনির্বাচনত শশীকান্ত বিজেপির টিকট নাপাবও পারে বলে মন্তব্য করলে বিধায়কগৰাকীয়ে। হুইপ অমান্য করে যদি কোনোবাই বিজেপি দলের প্রার্থীক ভোট দিয়ে তেনহলে তেওর লগেলগে সদস্য পদ কর্তন হব। কংগ্রেস দলের যদি এটা 27 জন আছে, 27-ৰ যদি কমপক্ষেও 18 জন 2/3 সদস্য একেলগে যদি দল ত্যাগ করে বা বিজেপিত যায় বা পার্টির হুইপ অমান্য করে ভোট দিয়ে তেনহলে বিধায়ক পদ কর্তন নহব। কিন্তু অকলে শশী দাসে যদি দলের 3-লাইন হুইপ অমান্য করে বিজেপিক ভোট দিয়ে বিধায়ক পদ কর্তন হব আর রহা সমষ্টিত উপনির্বাচন হব। আর উপনির্বাচনত কোনো পধ্যেই বিশ্বাসঘাতকতা করার শশী দাসক আর রহার সমষ্টির রাইজে ভোট নিদিয়ে আর রাজনৈতিক জীবনের ইতি পড়ব বলে আমি ভাবি।
চৌবিশ মাৰ্চৰ পৰা আৰম্ভ হ'ব আঠষষ্ঠি সংখ্যক বৰদলৈ ট্ৰফি ফুটবল প্ৰতিযোগিতা। সন্মানীয় প্ৰতিযোগিতাখনত যোগদান কৰিছে দেশৰ বিভিন্ন প্ৰান্তৰ ষোল্লটাকৈ দলে। অসমৰ চাৰিটা স্থান ক্ৰমে গুৱাহাটী, চিৰাং, কৰৰা আৰু ছিপাঝাৰত অনুষ্ঠিত হ'ব এইবাৰৰ বৰদলৈ ট্ৰফিৰ খেল। বৰদলৈ ট্ৰফিত নাই পূৰ্বৰ গ্লেমাৰ। গৌৰৱ উজ্জ্বল বৰদলৈ ট্ৰফিয়ে হেৰুৱাইছে নিজৰ জনপ্ৰিয়তা। জনপ্ৰিয়তা উদ্ধাৰৰ বাবে আয়োজক গুৱাহাটী ক্ৰীড়া সন্থাৰো নাই সদিচ্ছা। গতানুগতিকভাৱে চৌবিশ মাৰ্চৰ পৰা গুৱাহাটী ক্ৰীড়া সন্থাই পাতিছে আঠষষ্ঠি সংখ্যক বৰদলৈ ট্ৰফি। চৌবিশ মাৰ্চৰ পৰা অসমৰ চাৰিটা স্থান ক্ৰমে গুৱাহাটী, চিৰাং, কৰৰা আৰু ছিপাঝাৰত অনুষ্ঠিত হ'ব এইবাৰৰ বৰদলৈ ট্ৰফিৰ খেল। দেওবাৰে সংবাদমেলত এই কথা জনায় আয়োজক জি এছ এৰ সভাপতি পুলক গোস্বামীয়ে। উল্লেখযোগ্য যে এইবাৰৰ বৰদলৈ ট্ৰফিত মুঠ ষোল্লটা দলে যোগ দিছে। আমাৰ ষোল্লটা টীমে এইবাৰ ইয়াতে অংশগ্ৰহণ কৰিছে। গুৱাহাটীত নেহৰু ষ্টেডিয়াম আৰু জছ খেলপথাৰত, তাৰপিছত আপোনাৰ কৰৰা বায়টা চাৰিআলিত হ'ব, তাৰপিছত হিলাকুৰি ছিপাঝাৰত হ'ব আৰু তিৰকাজোৰা চিৰাঙত হ'ব। অতিকৈ দুখৰ বিষয় যে বৰদলৈ ট্ৰফিৰ এইবাৰৰ মাত্ৰ এখন খেলহে অনুষ্ঠিত হ'ব ঐতিহাসিক নেহৰু ষ্টেডিয়ামত। বৰদলৈ ট্ৰফিৰ সৈতে নেহৰু ষ্টেডিয়ামৰ আৱেগ জড়িত হৈ আছে। সেই আৱেগ জড়িত নেহৰু ষ্টেডিয়ামত বৰদলৈ ট্ৰফিৰ এখন খেল অনুষ্ঠিত কৰিবলৈ ওলোৱাটো দুৰ্ভাগ্যজনক। যিহেতু আমাৰ জছ খেলপথাৰত যোৱা বছৰ আমি তাত খুব ভাল হেৰি পাইছিলোঁ আৰু এইটো আমি ধৰক বহুত দিন আগতে ডিচাইড কৰি থোৱা যে এইবাৰ আমি জছ পৰীক্ষাৰ কথা হেৰিখন পাতিম। আমি যেতিয়া আমি ছেপ্টেম্বৰত আমি যেতিয়া চাৰ্জ লৈছোঁ তেতিয়া ডিচাইড কৰি থোৱা আছে। চৌবিশ মাৰ্চত আৰম্ভ হ'বলগীয়া বৰদলৈ ট্ৰফিৰ ফাইনেল খেলখন তিনি এপ্ৰিলত অনুষ্ঠিত হ'ব। বিপুল বৰ্মনৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। ডিফুৰ সংৰক্ষিত বনাঞ্চলত তিনিদিনে প্ৰশাসনে অব্যাহত ৰাখিছে উচ্ছেদ অভিযান। নিশাৰ অন্ধকাৰৰ সুযোগ লৈ সন্দেহযুক্ত নাগৰিকে বেদখল কৰিছে তামোলবাৰী ডিষ্ট্ৰিক্ট কাউন্সিল ৰিজাৰ্ভ ফৰেষ্টৰ ভূমি। কাৰ্বি পাহাৰৰ বনাঞ্চলত বন বিভাগৰ অভিযান। সেউজ ভূমিত চলা বনদস্যুৰ বেদখলৰ বিৰুদ্ধে নামিল বন বিভাগ। বন বিভাগৰ ক্ৰমাগত উচ্ছেদ অথবা কাঢ়া নিৰ্দেশনাকো কেৰেপ নকৰা বেদখলকাৰীৰ বিৰুদ্ধে পুনৰ তামোলবাৰী স্থিত সংৰক্ষিত বনাঞ্চলত চলিল উচ্ছেদ। নিশাৰ অন্ধকাৰৰ সুযোগ লৈ কাৰ্বি পাহাৰৰ সেউজ ভূমিত অব্যাহত আছে বন ধ্বংসযজ্ঞ। সাজিছে ইটোৰ পিছত সিটো জুপুৰি। ডিফুৰ লামডিং পথৰ কাষত থকা সংৰক্ষিত বনাঞ্চলত বেদখলকাৰীয়ে কাটি তহিলং কৰিছে বহু মূল্যৱান গছ। বিগত তিনিদিন ধৰি জিলাখনত অব্যাহত থকা বন বিভাগৰ অভিযানত উচ্ছেদ হৈছে শতাধিক জুপুৰি। 18 তাৰিখৰ পৰা আমি ষ্টাৰ্টিং কৰিছোঁ। ওচৰ পাজাৰে ডিফুত য'তবিলাক মানুহৰ পেলাই মাটি, সিহঁতৰ মাটি নাই ঘৰ বনাবৰ কাৰণে, সেইকাৰণে সিহঁতে কেতিয়াবা ৰাতি সিহঁতৰ কোনো ঠিক নাইতো, দিনতে সদায় দিনতে আহি বস্তু নাহে, ৰাতি মনে মনে আহে, গ্ৰুপিঙো আহে, মাছ ইনক্ৰচ আৰু। এতিয়া পূৰ্বেও এই অঞ্চলটোৰ ভিন্ন প্ৰান্তত সন্দেহযুক্ত নাগৰিকে বেদখল কৰি ধ্বংস কৰিছিল বনভূমি। বন বিভাগ প্ৰশাসনৰ নিৰ্দেশনাকো কেৰেপ নকৰা বনদস্যুৱে সাজি গৈছিল ইটোৰ পিছত সিটো জুপুৰি। সংৰক্ষিত বনাঞ্চলখনৰ অধিকাংশ মূল্যৱান গছ কাটি তহিলং কৰাৰ পাছতহে সাৰ পালে নিধিৰাম চৰ্দাৰ ৰূপী বন বিভাগে। ইতিমধ্যেই বহুভূমিত জুপুৰি নিৰ্মাণ কৰা এইসকল বনদস্যুৰ ওপৰত পৰৱৰ্তী সময়ত কি ব্যৱস্থা গ্ৰহণ কৰিব বন বিভাগে? বন বিভাগৰ সোপাঢিলা নীতিৰ বাবেই আকৌ সংৰক্ষিত বনাঞ্চলখনত বাহৰ পাতিব নেকি সন্দেহযুক্ত নাগৰিকে? হাওৰাঘাটৰ পৰা গৌতম সূত্ৰধৰ, নিউজ 18 অসম নৰ্থ ইষ্ট। ৰহাত একাকাৰ বিজেপি, কংগ্ৰেছ আৰু AIUDF। মুখ্যমন্ত্ৰীৰ আগমনৰ সময় সৃষ্টি হ'লেই পৰিৱেশৰ পথৰ দুই কাষে পৰি থাকিল কংগ্ৰেছ নেতা। ৰহাত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক আদৰিবলৈ একাকাৰ হৈ পৰিল বিজেপি, AIUDF আৰু কংগ্ৰেছ। হাতে
হাতে ফুল লৈ ডক্টর হিমন্ত বিশ্ব শর্মাক আদরিবলে পথৰ দুয়োকাষে পৰ দি থাকিল কংগ্ৰেছৰ নেতা মন্ত্ৰী। আনকি ৰহাৰ মহিলা কংগ্ৰেছৰ সভানেত্ৰী জোনালী দাস ডেকাও আহি ডক্টর হিমন্ত বিশ্ব শর্মাক আদৰিবলে। এই লোকজনলৈ মন কৰক, এখেত শামসুল আলম। ৰহাৰ নিলম্বিত কংগ্ৰেছ বিধায়ক শশীকান্ত দাসৰ ঘৰলৈ আহিছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক আদৰিবলৈ। সমষ্টিৰ উন্নয়নৰ স্বাৰ্থত এই লোকসকলেও সমৰ্থন জনাবলৈ সাজু ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক অথবা বিজেপি চৰকাৰক। আমি আশা কৰোঁ যে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত অসমখন ভৱিষ্যতে আগুৱাই যাব আৰু আমি শশীকান্ত দাসৰ সমৰ্থনত আছোঁ, বিজেপি দলৰ সমৰ্থনত আছোঁ। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক ৰহাৰ বিধায়ক শশীকান্ত দাসৰ ঘৰত আদৰা হয় ৰহাৰ শিপিনীয়ে বোৱা গামোচাৰে। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক বিধায়ক শশীকান্ত দাসৰ ঘৰত আপ্যায়ন কৰা হ'ল পুৰি, চিৰা দৈ, সান্দহ আৰু মাগুৰ মাছৰ আঞ্জাৰে। নগাঁৱৰ পৰা নীলোৎপল বৰাৰ ৰিপৰ্ট, News18 অসম। বিজেপিক চুৰ ডকাইতৰ দল আখ্যা। বিজেপিৰ বিৰুদ্ধে আক্ৰমণাত্মক বিৰোধী দলৰ প্ৰতি দেৱব্ৰত শইকীয়া আৰু বিধায়ক অখিল গগৈ। চুৰ ডকাইতৰ দল বিজেপি, বিজেপিত অপৰাধীৰ দপদপনি, এয়া আমাৰ অভিযোগ নহয়। বিজেপিৰ বিৰুদ্ধে এই গুৰুতৰ অভিযোগ ৰাজ্যৰ দুই জনপ্ৰতিনিধিৰ। ভাৰতীয় জনতা পাৰ্টীৰ নিজকে এটা ৱাশ্বিং মেচিনৰ নিচিনাকৈ তুলনা কৰিব পাৰোঁ, কাৰণ যিসকল দুৰ্নীতি বা বিভিন্ন কেলেংকাৰীত অভিযুক্ত তেওঁলোকে নিজকে বিপদৰ পৰা বচাবলৈ ভাৰতীয় জনতা পাৰ্টী যিহেতু শাসক দল তাত গৈ তেওঁলোক চামিল হয়। কেতিয়াবা টকা পইচাৰে, কেতিয়াবা কাম কৰিবলৈ নিদি, কেতিয়াবা প্ৰাপ্য অধিকাৰৰ পৰা বঞ্চিত কৰি এনেকৈ ব্লেকমেইল কৰে আৰু বিজেপি চৰকাৰখন মূলতঃ এখন ব্লেকমেইলিং কৰা চৰকাৰ। কোন বিবেকবান মানুহে তেওঁলোকৰ নিজৰ নেতা বুলি মানিব কওকচোন, মগজু থকা মানুহে। গতিকে মই ভাবোঁ যে মুখ্যমন্ত্ৰীয়ে এই দুষ্ট পথৰ পৰা, এই বদমাচী পথৰ পৰা, এই লাজ লগা পথৰ পৰা, এই দুষ্কাৰ্যৰ পৰা তেখেতে নিজকে আঁতৰাই আনক। শেহতীয়াকৈ কেইবাটাও অপৰাধজনিত ঘটনাত নাম সাঙুৰ খাইছে বিজেপি নেতাৰ। তাৰ ভিতৰত অন্যতম বিজেপি কিষাণ মৰ্চাৰ উপসভাপতি ভাস্কৰ চক্ৰৱৰ্তী। পশ্চিমবংগ আৰক্ষীৰ ট্ৰেঞ্জিট ৰিমাণ্ডত প্ৰবঞ্চক ভাস্কৰ। চিকিৎসা মহাবিদ্যালয়ত নাম ভৰ্তি কৰাৰ বাবদ ভাস্কৰে পশ্চিমবংগৰ প্ৰাৰ্থীৰ পৰা লৈছিল ধন। এখন আসনৰ বাবদ 50 লাখ টকা লোৱাৰ অভিযোগ ভাস্কৰৰ বিৰুদ্ধে, যি তদন্তৰ বাবে শনিবাৰে গুৱাহাটীৰ পৰা কলকাতালৈ ট্ৰেঞ্জিট ৰিমাণ্ডত লৈ যোৱা হ'ল ভাস্কৰ চক্ৰৱৰ্তীক। কলকাতা আৰক্ষীৰ এই তদন্তৰ সমান্তৰালকৈ অসম আৰক্ষীয়ে ভাস্কৰৰ বিৰুদ্ধে সুকীয়াকৈ এক তদন্ত কৰাৰ আহ্বান দেৱব্ৰত শইকীয়াৰ। ভাস্কৰ চক্ৰৱৰ্তী বোলা যিজন ভাইচ প্ৰেচিডেণ্ট, কেন্দ্ৰীয় বিজেপিৰ শীৰ্ষ নেতৃত্ব, আৰ এছ এছৰ শীৰ্ষ নেতৃত্ব, অসম বিধানসভাৰ বিভিন্ন সদস্য, অসম মন্ত্ৰীসভাৰ বিভিন্ন সদস্য সকলোৰে লগত তেওঁৰ ফটো আছে, তেওঁৰ ফেচবুক চালে আপোনালোকে গম পাব। আৰু সেই গতিকে মুখ্যমন্ত্ৰীয়ে প্ৰকৃততে ইতিমধ্যে ক'ব লাগিছিল যে আমি তেওঁক অসমত ঘটনা হৈছে, আমি তদন্ত কৰিম, আমি জেৰা কৰিম, আমি ব্যৱস্থা ল'ম, কিন্তু এই ক্ষেত্ৰত নিশ্চুপ হৈ আছে। আৰু এইটোৱে তেওঁলোকৰ মূল কথা যে তেওঁলোকে অসমৰ ৰাইজক লুণ্ঠন কৰা আৰু প্ৰটেকশ্যন দুৰ্নীতিৰ যিসকলে কৰিব তেওঁলোকে বিজেপিৰ নাম লিখালে হ'ল তেওঁলোকে প্ৰটেকশ্যন পাব। শাসকীয় বিজেপিৰ প্ৰভাৱ খটুৱাই ভাস্কৰে অধিক সম্পত্তি আহৰণ কৰাৰ অভিযোগ। এতিয়া মাথোন সময়ে নিৰ্ধাৰণ কৰিব কোন দিশে গতি কৰে এই তদন্ত। কেমেৰাত সঞ্জীৱ বৰাৰ সৈতে বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আৰু খবৰ আছে, সময় পুনৰ বিৰতি।